আপোনালোক আহিছে, আপোনালোক আহি আমাৰ চোতালত পদধূলা দিলেহি আমি নথৈ আনন্দিত। মোৰ ভাগিনজনী শুৱালকুছিত থাকে নহয়, তাইৰ লগত লগ লাগি ৰুণজুনে অৰ্ডাৰ দিয়া নোৱাইছে। গহনা পিছে গহনা এটা ছেটেই দিয়া হৈছে, আগৰ কিবা কিবিতো আছিলেই, বাকী দৰাঘৰে যি দিছে সেয়াই আৰু। বা খুৰী, আপোনাক কিন্তু কইনাতকৈ বেছি ধুনীয়া লাগিছে দেই। খালে নে আপুনি? খালো খালো, বহক দে। ঐ, ফটো উঠাবলৈ মানুহ বিচাৰি পোৱা নাই? আপুনি মোৰ কথা চিন্তা কৰিব নালাগে নহয়, মোৰ যেতিয়া ভোক লাগিব মই নিজে খাম। ঠিক আছে দে, মই ইহঁতে কি কৰি আছে চাই আছো দে। আৰু ৰুণজুন, ৰুণজুন ডাঙৰজনী থাকোঁতে সৰুজনীক বিয়া দিবলৈ ওলালে যে। কিয়, ৰুণজুনৰতো বিয়া ঠিক হৈয়ে আছে, ল'ৰাটোও শুনিছো বহুত ভাল ঘৰ। ইমানে যদি ভাল হয় তেনেহলে ডাঙৰজনীক ঘৰতে বহুৱাই থৈ সৰুজনীক দিবলৈ ওলাল কিয়? ৰুণজুনৰ ল'ৰাটোৰ ঘৰত কিবা প্ৰব্লেম হৈ আছে, এইবছৰ বিয়া পাতিব নোৱাৰে বোলে। সৰুজনীলৈ আহোঁতে বিয়াখন ঠিক হ'ল। হেৰা, ৰুণজুনে কি কৰি আছে? মানুহবোৰ আহি আছে নহয়। ৰ'বচোন, ইমান হুলস্থুল কৰিব নালাগে নহয়। তাই দেখোন ইয়াতে ক'ৰবাত তামোল পাণ বিলাই আছিল, এতিয়া ক'ৰবাত আছে চাগে, বেলেগ কামত লাগিছে চাগে। কিন্তু মানুহক মাত এষাৰ দিব লাগেতো। ইয়াত দেখোন মই আৰু আপুনি আছোঁ। আচ্ছা শুনা, দৰা আহিবৰ হ'ল, বস্তুবোৰ মানে প্ৰয়োজনীয় সামগ্ৰীবোৰ ঠিকে ঠিকে আছেনে তুমি এবাৰ চাই আহা। আপুনি দেখোন সেইবোৰ চিজিল কৰি থৈছে। হ'ব দিয়কচোন, আহকচোন আগতে। তোমাৰো
যে কাম নাই আৰু ইমান বিলাক ছোৱালী আছে সিহঁতক উঠোৱা আকৌ মা আহিছিলে নাই অহা তুমি কাৰ লগত আহিলা ফ্ৰেণ্ডৰ লগত আহিলা হয় নেকি আহিছা কইনা নহয় জানো হাজাৰী হওক দিয়কচোন থোৱাহে আমি কিবা বিয়া হোৱা নাছিলো নেকি এতিয়া সেই ল'ৰা ছোৱালীবিলাকে এঠাইত বহি মোবাইল নে কি সেইটো পিটিকি থাকে মোৰ পৰা বেছেৰিয়ে বৰ গালি খাইছে আপোনালোকৰ আগৰ যুগ হ'ল দিয়ক এতিয়া সেই আমাৰ যুগ বুজিছে কইনাই চাগে দৰাৰ লগত হোৱাটছএপ মেছেজ কৰি কথাই পাতি আছে আমাৰ দিনত ঘুমৰ গুৰি দৰাৰ মুখখনকে দেখা নাছিলোঁ বিয়াৰ 10 দিনমানৰ পিছতহে দৰাৰ মুখখন দেখিবলৈ পাইছিলোঁ অচু তই যেনেকৈ দৌৰা দৌৰি কৰি ফুৰিছে মুখত কিবা এটা দিছনে মোৰ কাৰণে চিন্তা কৰিব নালাগে নিজে অলপ চিৰিয়াল এই গুণগুণকো অকণমান ৰেষ্ট ল'বলৈ ক'বি তাই আকৌ পেটটো ভাল নহয় নহয় তাই গৈছে ভিতৰলৈ গুণজুন আছে নহয় লগতে চিন্তা নকৰিব আপুনি অলপ বহ হ'ব যা খবৰ এটা লৈছোঁ দিয়াচোন তাকেইতো মইতো ভবাই নাছিলোঁ ইমানখিনি হ'ব বুলি ল'ৰা নোহোৱা ঘৰ মাষ্টৰনো অকলে কিমান কৰিব এইদৰে এখন বিয়া চম্ভালাটো অকণ ডাঙৰ কথা নহয় জানো ল'ৰা নাই কি হ'ল গুণজুন হ'বলা কম এটা ল'ৰাতকৈ কোনো গুণেই কম নহয় বিয়াখনৰ সমস্ত দায়িত্ব তাইয়েই লৈছে বিয়াৰ বজাৰৰ পৰা পেণ্ডেল বিয়াৰ ফাৰ্নিচাৰৰ পৰা সকলো তাইয়েই কৰিছে ঠিকেই কৈছে তাই চাগে ভনীয়েকক বিয়া দি থান ঠিক লগাই নিজেই বিয়াত বহিব ভালেই কৰিছে ৰুণজুন যিমান দায়িত্বশীল ভনীয়েকো সিমান দায়িত্বশীল নহয় এই ৰ'ব ৰ'বা মাক আহিছে মাকে শুনিলে কথাটো বেয়া হ'ব আমিনো কি বেয়া কথা পাতিলো মিলি শুনিব ৰূপালী আহিছা বৌ কিবা কৈছিলা নাই বৌ আপোনালোকে সেই বিয়াৰ কাপোৰ সাজৰ পৰা পেণ্ডেললৈকে যি ধৰণে সজাইছে ইমান ভাল লাগিছে তাকেহে কৈছিলোঁ যিখিনি পাৰো কৰিছোঁ আৰু বুজা খুব ভাল হৈছে বৌ খোৱা বৌ খুব সুন্দৰ হৈছে খালা নহয় অঁ খালোঁ খালোঁ তুমি খালোঁ খালোঁ বাৰু ঠিক আছে দে আপুনি কাম কৰক আমি পঢ়িছোঁ বহি থাকা নহয় তুমি মোক ভিডিঅ' কৰিব লাগে নেকি ইমানবিলাক মানুহ বহি থাকোঁতে ৰ'বা আকৌ সুবিধা পাওঁতে তোমাৰ ভাল ভাল ফটো কেইখনমান তুলি ৰাখিছোঁ আকৌ মানে মাজে মাজে চাবলৈকে লাগেতো মনত পৰিলে কি যে কথাবিলাক কৈ থাকা নহয় ধেমালি কৰিছোঁ আকৌ কিয় তুমি জানো পাছত বেলেগৰ ধুনীয়া ধুনীয়া ফটোবিলাক দেখি মোক নক'বা অঁ বিয়াৰ দিনা সিদ্ধাৰ্থ দাই বেলেগৰ ফটো হ'লে ঠিকেই তুলিলে মুখলৈ পাত্তাই নিদিলে থোৱা আৰু এইবিলাক খোৱা বোৱা কৰিলা নে তোমাৰ ভোক লাগিলে ক'বা একেলগে খাবলৈ যাম দেই দৰা আহি পাব হ'ব এতিয়া গুণগুণে গাটো ভাল পাইছেনে বাৰু দৰৱ পাতি কিবা দিছনে ইমান চিন্তা কৰিব নালাগে ভাল হৈ যাব দে সিহঁতে ভিতৰত বা কি কৰি আছে খবৰ এটা লৈ গৈছোঁ যা যা ৰুণজুনক কৈছিলোঁ দিবলৈ মই চাই আহোঁ গৈছোঁ যা জিতেন অঁ বাইদেউ তামোল পাণখিনি কাটিছে নে চাগে চোন যা কি কৰি আছা ইয়াত নাই দৰা আহিল নেকি নাই অহা কিন্তু আহি পাবৰ হৈছে আৰু কি হ'ল তোমাৰ চকুৰ দুটা ৰঙা হৈ আছে যে নাই পোক এটা পৰিল নেকি মই জানো দিয়া সেয়া পোক নেকি মোক ফাঁকি দিব নালাগে তুমি যে গুণগুণক বিদায় দিয়াৰ কথা ভাবি ইয়াত তুমি কান্দি আছা সেইটো কথা মই জানো কিন্তু চোৱা অশ্ৰু ছোৱালী এজনী কাৰণে যে গিৰিয়েকৰ ঘৰখনেই আচল ঘৰ সেইটো মোতকৈ তুমি ভালদৰে বুজি পোৱা পাওঁ কিন্তু নিজৰ গাৰ এফাল
ছোৱালীজনীক কেনেকৈ আন এখন ঘৰলৈ উলিয়াই দিয়াটো কিমান কষ্টকৰ সেয়া এতিয়াহে বুজি পাইছো। তোমাৰ মনত আছেনে অশ্ৰু, ইহঁত আমাৰ জীৱনলৈ অহা দিনটোৰ কথা, যিদিনা তুমি মোক মোৰ জীৱনৰ আটাইতকৈ ভাল লগা উপহাৰটো দিছিলা। ৰুণজুন আৰু গুণগুণ, ৰুণজুনৰ জন্মৰ ডেৰ মিনিটমানৰ পিছত গুণগুণ আহিছিল আমাৰ মাজত। মই মাকজনী হৈ সেইবোৰ কথা পাহৰিব পাৰোঁ জানো? সিহঁত দুজনী যজা হোৱাৰ বাবে, দেখাই শুনাই মাতে কথা একে হোৱাৰ বাবে, কাৰোবাৰ সিহঁতক চিনাত অসুবিধা হ'লেও মই অন্ততঃ সেই ভুল কৰিব নোৱাৰোঁ। মই যে সিহঁতৰ মা, কিন্তু আজি এতিয়া ইয়াত কন্দা কটা কৰি থাকিব নালাগে। বলা, বাহিৰত মানুহবোৰ আহি আছে, মাত বুলি দিব লাগে। আহা, ওলাই আহা। ষ্টাইলটো অলপ বেছি হ'ল নেকি? কি কৰিবা আৰু, একমাত্ৰ ভণ্টিজনীৰ বিয়া যে, অলপ ষ্টাইল কৰিছো আৰু দিয়া, বেয়া লাগিছে যদি কোৱা না।
নাই লগাও মাজনী, চাওঁতে চাওঁতে তহঁত দুজনী কেতিয়ানো ইমান ডাঙৰ হ'লি ধৰিবই নোৱাৰিলোঁ। আজি গুণগুণক বিদায় দিয়াৰ পিছত তয়ো এইখন ঘৰত দুদিনমানৰ আলহীহে হৈ থাকিবি, ঘৰখন আকৌ উকা হৈ পৰিব, তহঁতৰ হাঁহি ধেমালিৰে ভৰি থকা ঘৰখন। আহা দেউতা, তুমিনো কি কথাবোৰ এইখিনি সময়ত কৈ আছা, আৰু কোনে নকলে তোমালোকক মই একেবাৰে এৰি গুচি যাম বুলি? সেয়াই সমাজৰ নিয়ম মাজনী। জানো, কিন্তু এতিয়াও 365 দিনতকৈ বেছিদিন মই এইখন ঘৰতেই থাকিম, আৰু আজি গুণগুণৰহে বিয়া, মোৰ নহয় নহয়। কিন্তু তয়োতো সেইদিন। হ'ব, এতিয়া সেইবোৰ এৰা, আৰু দৰা ঘৰৰ মানুহে কিবা খাব পাইছে নাই তুমি চোৱা গজোৱা। সঁচাকে তই নথকা হ'লে যে এইখন বিয়া কেনেকৈ হ'লহেঁতেন মই একো ভাবিবই নোৱাৰো। তই আছ কাৰণেই মই নিশ্চিন্ত হৈ আছো। আচ্ছা, এই পলাশক দেখা নাই যে? ৰাতিপুৱালৈকে কেইযোৰ খালাবি? সিযোৰত বোলে দেখিবলৈ বেয়া লাগিছে, সেইকাৰণে চেঞ্জ কৰিয়ে দিছো। কোনে ক'লে তোক? হেৰ, দৰা আহি ৰভাতল পাইছেহিয়ে, ক'লেই নে তোক? আজিকালিও যে ছোৱালী, সেই আমাৰ দিনত হ'লে এইবোৰ নাছিলে দেই। শুনচোন, অ মা, হোমৱৰ্ক দিবলগীয়া বস্তুবোৰ একেলাই ক'ৰবাত থৈছিলি নহয়, ক'ত আছে ভালকৈ চাই লচোন। হাত ভৰিবোৰ যে একেবাৰে জঠৰ, মই গৈ বিচাৰো ৰ'বা। এতিয়া গম পাইছা, ছোৱালী উলিয়াই দিয়া ইমান সহজ নহয়। তাকেইতো, সেই কথাটোৱে যে কেনেকৈ মোৰ বুকুত শিলৰ দৰে হেঁচা মাৰি ধৰি আছে মইহে বুজিছোঁ। মা, মই জানো নুবুজো। কেইদিনমান পিছতো তয়ো যাবিগৈ। মা, এতিয়া এইখিনি সময়ত এইবোৰ চিন্তা কৰি থকা সময় হয় জানো? যোৱা, তুমি কামত লাগাগৈ, মই তাইক ৰেডি কৰোঁ। বেচেৰীজনী জানানে পেটৰ প্ৰব্লেম হৈ আছে, বাথৰুম গৈ আছেগৈ, মই আহোঁতে তাইক এটা টেবলেট দি থৈ আহিছোঁ। তই যা তেতিয়াহ'লে, দেৰি নকৰিবি। দিনটো যে একেবাৰে ছোৱালীজনী কোচ খাই আছে জাননে, মানুহবোৰৰ লগতো ভালকৈ মাত বোল কৰা নাই। ঘৰ এখন এৰি থৈ যাব, মনটোতো বেয়া লাগিবই। মই আকৌ ভাবিছিলোঁ সেইটো কাৰণতে তাইৰ মনটো বেয়া হৈ আছে, ইফালে যে পেটৰ প্ৰব্লেম হৈ আছে তাই কোৱাই নাছিলে নহয়, সোধোঁতেও একো ভালকৈ নক'লে, গৈ ৰুমতে শুই দিলেগৈ। মই যাওঁ ৰ'বা। যা, তই ৰৈ কিয় আছ তেতিয়াহ'লে, যা। অ, শুনাচোন মা, তুমি দৰা ঘৰৰ মানুহে ভালকৈ খোৱা বোৱা কৰিছে নাই খবৰটো লোৱাচোন, তুমি আকৌ দুৱাৰ ধৰিবও আছে, যোৱা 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 যোৱা, সোনকালে যোৱা। হ'ব দে, মই আহিম নহয়। যোৱা, তুমি যোৱা। তাইক কিমান ক'লো খালি পেটত যিকোনো বস্তু নাখাবি, এতিয়া চাগে পেটৰ প্ৰব্লেম আৰু বাথৰুমতে গৈ কইনা সাজি আছেগৈ, মৰি গ'লেওতো ঔষধ এটা খুৱাব নোৱাৰি। শুনিছনে ৰুঞ্জুন, গৈছো মা। ঐ, তই দেৰি কৰি নাথাক, আজি বিয়াৰ দিনাখনো বাথৰুমত শ্ল' মোশ্যনত চলি থাকিব নালাগে, মই আহি আছো, জলদি আহ।
দেউতা কি হল? কইনার দেউতাক আর জেঠাই যে হাতত ধরাই লো আহিছে তাকেই তো